নমস্কাৰ মই অপূৰ্ব আৰু আপোনালোকে চাই আছে ইউটিউব চেনেল জোনাক ষ্টাডি আৰু ইনফো বন্ধুসকল আজি সোণোৱাল চৌকৰ কেবিনেটৰ বৈঠক হয় আৰু এই বৈঠকত কি কি সিদ্ধান্ত হ'ল তাকে জনাবলৈ বিচাৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে গতিকে স্ক্ৰীপ কৰি শেষলৈকে চাব আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি নাপাহৰিব বন্ধুসকল চেনেলটোলৈ যদি আপোনালোক কোনোবা নতুনকৈ আহি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আমাৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনাৰ মোবাইলৰ সকলোকে আগত যায় বন্ধুসকল এতিয়া আহিছোঁ ভিডিঅ'টোৰ মূল অংক লৈ লকডাউনৰ মাজতে সোণোৱালৰ কেবিনেটৰ বৈঠক বহিৰাজ্যত থকা শ্ৰমিক আৰু লোকশিল্পীয়ে পাব তিনি মাহৰ বাৰ্তা খানাপাৰা প্ৰশাসনিক মহাবিদ্যালয়ত অনুষ্ঠিত সোণাল কেবিনেটৰ গুৰুত্বপূৰ্ণ বৈঠকৰ অন্তত সংবাদ মাধ্যম মন্ত্ৰী চন্দ্ৰমোহন পাটোৰে কয় মূলতঃ ক'ভিডৰ ওপৰত আলোচনা হয় এই বৈঠকত বহিৰাজ্যৰ পৰা আহিবলগীয়া মানুহক কোৱাৰেণ্টাইন কৰিব অৰ্থাৎ তেওঁ কোৱাৰেণ্টাইনত যাবই লাগিব চৰকাৰে কঠোৰ দৃষ্টি নিবদ্ধ কৰিব সেইসকল লোকৰ ওপৰত যিসকল যুৱক যুৱতীয়ে কৃষিখণ্ডৰ ওপৰত গুৰুত্ব দিছে তেওঁলোকৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা জনায় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে বৈঠকত পদ্ম হাজৰিকাৰ নেতৃত্বত গঢ় লৈ উঠা ভৰলুপুৰীয়া ফাৰ্মত এঘাৰশ চৌসত্তৰ বিঘা মাটি আৱণ্টন দিয়াৰ কথা অৰ্থাৎ বৈষ সিদ্ধান্ত লয় অসমৰ বাহিৰত থকা তিনি লাখ এষষ্ঠি হাজাৰক এপ্ৰিল মে' আৰু জুনত দিব চৰকাৰে দুহেজাৰকৈ টকা ঢুলীয়া খুলীয়া নাগাৰা নাম বেণ্ড প্ৰাৰ্থীক লোকশিল্পীক দিব এপ এপ্ৰিল মে' আৰু জুন মাহত দুহেজাৰকৈ টকা অৰ্থাৎ মুঠ ছহেজাৰ টকা তেওঁলোকে পাব আনহাতে মথাউৰিক নিৰ্মাণক লৈ কেবিনেটত আলোচনা হয় বানপানীৰ বাবে যা পাবলগীয়া সকলো সাহায্য সামগ্ৰী মদুত ৰাখিবলৈ ডি চিসকলক নিৰ্দেশ দিয়া হয় এজন মন্ত্ৰীক অতি কমেও দুখন জিলাৰ দায়িত্ব ল'বলৈ কোৱা হয় অসমত এতিয়াও কমিউনিটিৰ ট্ৰাঞ্চমিশ্যন হোৱা নাই বুলি জনায় মন্ত্ৰীজনে লোকশিল্পীসকলক সাংস্কৃতিক মন্ত্ৰালয় তালিকাভুক্ত কৰিব আৰু বিদ্যালয় খোলাক লৈ কোনো সিদ্ধান্ত লোৱা নাই এই সভাত মূল্যবৃদ্ধি সন্দৰ্ভতো কেবিনেটত আলোচনা হয় ব্যৱসায়ীসকলক এই দুৰ্যোগৰ সময়ত কৃত্ৰিম মূল্য বৃদ্ধি নকৰিবলৈ আহান জনায় চন্দ্ৰমোহন পাটোৱাৰীয়ে টিম আচমৰ অংশীদাৰ হ'বলৈ ব্যৱসায়ীসকলক আহান জনায় চৰকাৰে